গুৱাহাটীৰ কৃত্ৰিম বানপানীত কৰুণ মৃত্যুক খাৱটি লোৱা অবিনাশ চৰকাৰৰ ঘৰত গৈ তেখেতৰ পৰিয়ালক সমবেদনা জনাইছোঁ মই তাত শুনিছোঁ যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও অবিনাশ চৰকাৰ ঘৰলৈ গৈছিল আমি সমবেদনা জনোৱা আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে সমবেদনা জনোৱাৰ মাজত ডাঙৰ পাৰ্থক্য আছে কাৰণ গুৱাহাটীত এইটো প্ৰথম ঘটনা নহয় আজি কেইমাহমানৰ আগতে এগৰাকী কলেজীয়া ছাত্ৰী দিছপুৰ জনতা ভৱনৰ ওচৰত এনেকুৱাকৈ স্কুটাৰৰ সৈতে গাঁতত সোমাই পেলাই তাইৰ মৃত্যু হৈছে এইটো দ্বিতীয় ঘটনা কেইমাহমানৰ ভিতৰত সেইকাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহান জনাম যে আপুনি গুৱাহাটীবাসীক এটা কমিটমেণ্ট দিয়ক যে অবিনাশ চৰকাৰৰ এই ধৰণৰ কৰুণ মৃত্যু চৰকাৰৰ দূৰদৰ্শিতাৰ কাৰণে হোৱা শেষ মৃত্যু হওক অবিনাশৰ ককা দেউতাকেও মোক কৈছে যে আমাৰ ঘৰত যি হ'ল হৈ গ'ল আৰু যাতে বেলেগ এটা পৰিয়ালে তেওঁৰ নাতি বা পুত্ৰ হেৰুৱাবলগীয়া নহয় তাৰ দায়িত্ব কোনে ল'ব তাৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে ল'ব লাগিব আৰু তাত গৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে যে ৰাস্তাটো অবিনাশৰ নামত দিব আমি অসমত বহু ৰাস্তা বহু ব্যক্তিৰ নামত দিছোঁ তাত চৰকাৰৰ বৰ বেছি প্ৰয়োজন নাথাকে সেইটো স্থানীয় ৰাইজে সিদ্ধান্ত ল'ব সেইটো কৰিব পৰা যাব কিন্তু আচল যিটো কথা মানুহৰ আৱেগৰ সৈতে আমি কোনেও ধেমালি খেলিব নালাগে আৰু এইবিলাক কথা ৰাজনৈতিক বিষয় হিচাপে ল'ব নালাগে যে পাব্লিক মেমৰি বৰ ছৰ্ট কেইদিনমানৰ পাছত মানুহে অবিনাশক পাহৰি যাব পাহৰি নাযায় যদি আকৌ ঘটনা হয় তেতিয়া আকৌ অবিনাশলৈ মনত পৰিব সেইকাৰণে এনেকৈ ভাবি ল'ব নালাগে যে কোনো ৰাজহুৱা স্মৃতি নাই ৰাজহুৱা স্মৃতি বৰ সজীৱ ৰাজহুৱা স্মৃতিক জাগ্ৰত কৰি ৰাখিবৰ কাৰণে চেষ্টা নকৰিবলৈ হ'লে এই সমস্যাটোৰ স্থায়ী সমাধানৰ পথ উলিয়াব লাগিব যদি মুখ্যমন্ত্ৰীয়ে ৰাস্তাটো অবিনাশৰ নামত দিম বুলি কৈ ফালৰি কাটে তেতিয়াহ'লে মই ক'ম যে তেখেতে এই গোটেই ঘটনাটোৰ কাৰণে যি জগৰীয়া তেওঁলোকক সুৰক্ষা দিব বিচাৰিছে কাৰণ কাৰোবাক একাউণ্টেবল কৰিব লাগিব হয় বিভাগ কালি আজি মই অসমীয়া কাকতত বিভাগীয় মন্ত্ৰীজনৰ ধুনীয়া হাঁহি থকা ফটো এখন দেখিছোঁ আপোনাৰ মন্ত্ৰীজনে হাঁহি আছে কিন্তু এই পৰিয়ালটোৱেতো হাঁহিব পৰা নাই এই পৰিয়ালটোৱে কান্দিবলগীয়া হ'ল চৰকাৰৰ গাফিলতিৰ কাৰণে চৰকাৰে ড্ৰেইনটোত যদি ঢাকন দি থ'লেহেঁতেন হয়তো ল'ৰাটোৱে পৰি পেলাই দুখ পালেহেঁতেন কিন্তু উটি গৈ পেলাই ড্ৰেইনত সোমাই তিনিদিন নিখোজে নাথাকিলেহেঁতেন আৰু এইটো নিৰ্দেশ আছিলে অসম চৰকাৰৰ যে গুৱাহাটী মহানগৰত ক'তো ড্ৰেইনবিলাক উন্মুক্ত হৈ থাকিব নালাগে আপোনাৰ নিৰ্দেশ অমান্য কোনে কৰিলে নে পুঁজিৰ অভাৱ আছিলে এই কথাবিলাক ৰাইজে জানিব লাগিব এইটো ৰাইজৰ জনাৰ অধিকাৰ আছে আৰু অবিনাশৰ মৃত্যুত গোটেই ৰাজ্য মিয়মান বাপেকৰ যিটো অৱস্থা যে ড্ৰেইনৰ পাৰত ঘণ্টাৰ পাছত ঘণ্টা বহি থাকিলে এইটো কমটি অমানসিক ঘটনা নহয় এইটো মানুহৰ স্মৃতিশক্তি দুৰ্বল মানুহে পাহৰি যাব এনেকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে যদি ভাবি লয় তেতিয়া মই ভাবিম যে এইটোত তেওঁ দোষী মানুহবিলাকক সুৰক্ষা দিবৰ কাৰণে ষড়যন্ত্ৰ লিপ্ত হৈছে আৰু গুৱাহাটী স্মাৰ্ট চিটি আমাক নেলাগে কিন্তু গুৱাহাটী মৃত্যু নগৰী পাব চাই দিয়ক গুৱাহাটী মৃত্যু নগৰী হ'ব নালাগে গুৱাহাটীলৈ মানুহ আহিবলৈ ভয় খাব নালাগে কালি মোক মধ্য প্ৰদেশৰ পৰা এজন আমাৰ দলৰ নেতাই ফোন কৰিছে যে কামাখ্যালৈ যাম বুলি ভাবিছোঁ কিবা দিগদাৰ হ'ব নেকি মোক ক'লো এনেকুৱা কথাটো একো নাই ক'লে নহয় বানপানীত মানুহ উটি গৈছে কামাখ্যালৈ আহিব বিচাৰিছে মধ্য প্ৰদেশৰ পৰা আৰু মোক সুধিছে যে দিগদাৰ হ'ব নেকি পানী হৈ আছে মানুহ উটি গৈছে কি ধাৰণা এটা আমি দি আছো এতিয়া আমি কথা ক'লে কয় কংগ্ৰেছে কি কৰিছিলে আমি কথা ক'লেই বিজেপিয়ে প্ৰশ্ন সোধে কংগ্ৰেছে কি কৰিছিলে মথাউৰি ভাগিলে কয় কংগ্ৰেছে বনাইছিলে এতিয়া দহ বছৰ বিজেপি কেন্দ্ৰত থাকিলে দহ বছৰ বিজেপি অসমত থাকিলে বিচাৰিছিলে ষাঠি মাহ চাত চালমে কংগ্ৰেছ নে যোন নেহিকাৰ চেকা ছাত মহ বিজেপিয়েও কাৰকে ডেকা কৈছিলে নাই কওক ষাঠি বছৰত কংগ্ৰেছে কৰিব নোৱাৰা কাম বিজেপিয়ে ষাঠি মাহত কৰি দিম বুলি কোৱাটো সঁচা নে মিছা এতিয়া আপোনালোকে বিচৰা সময়টো ডাবুল হৈ গ'ল এশ বিশ মাহ হ'ল এতিয়া আৰু কংগ্ৰেছৰ কথা কৈ নাথাকিব এতিয়া নতুন কংগ্ৰেছ পুৰণা দলৰ নতুন নেতা আমি এতিয়া আমিও সপোন লৈছোঁ আমিও সংকল্প লৈছোঁ নোৱাৰে যদি হাত দাঙি দিয়ক কৈ দিয়ক ৰাইজক যে দিল্লীৰ পৰা পইচা আনিব নোৱাৰোঁ দহ হেজাৰ সাতশ কোটি টকা যেতিয়া খোজোঁ আঢ়ৈশ কোটি দিয়ে গতিকে আপুনি কি কৰিব কৈ দিয়ক যে দিল্লীয়ে মোক গুৰুত্ব নিদিয়ে